নমস্কাৰ মই দিগন্ত বৰা শিল্পী কুটিৰ ক্ৰাফ্টৰ তৰফৰ পৰা আপোনালোক সকলোলৈকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আজি পুনৰ গগনা নিৰ্মাণৰ ওপৰতে আন এটা ভিডিঅ' লৈ আহিছোঁ আচলতে গগনা কেনেধৰণৰ বাঁহৰ পৰা বনালে সুন্দৰ হয় কেনেধৰণৰ বাঁহ কোন ঠাইৰ বাঁহ এইবিলাক সকলো কথা আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোক জানিব পাৰিব এডাল উপযুক্ত বাঁহ সংগ্ৰহ কৰি ৰাখিব পাৰিলেহে আপোনালোকে এপাত ভাল গগনা বনাব পাৰিব ইয়াৰ আগতে মই গগনা নিৰ্মাণৰ ওপৰত যিটো ভিডিঅ' দিছিলোঁ সেইটো ভিডিঅ' আপোনালোকৰ পৰা বিপুল সমাদৰ লাভ কৰিছিল আৰু মোৰ সেই ভিডিঅ'টো চাই আপোনালোকৰ বহুতেই গগনা নিৰ্মাণ কৰিবলৈ সক্ষম হৈছে বুলি মোলৈ জানিবলৈ দিছে বা গগনা বিক্ৰী কৰি দুপাৰ দুপইচা অৰ্জন কৰিবলৈ সক্ষম হৈছে সক্ষম হৈছে এই কথা তেওঁলোকে মোক ফোনযুকে জানিবলৈ দিছে আৰু মই যিটো পদ্ধতিৰে গগনা বনাই দেখাইছিলোঁ সেইটো হৈছে মোৰ নিজস্ব চিন্তাৰে উদ্ভাৱন কৰা এটা পদ্ধতি ইয়াৰ আগতে আপোনালোকে তেনেকুৱা তেনেধৰণে গগনা বনোৱা পদ্ধতি হয়তো ক'তো দেখা নাই আৰু বৰ্তমান কোনো কোনোৱে মোৰ এই পদ্ধতি ব্যৱহাৰ কৰি ভিডিঅ' বনোৱা দেখিবলৈ পাইছোঁ যি কি নহওক আজি মই গগনা নিৰ্মাণৰ বিষয়ে সবিশেষ যিখিনি সৰু সৰু কথা আচলতে জনাতো প্ৰয়োজন নহ'লে এপাত কোনদৰে গগনা বনাব নোৱাৰি এই সকলো কথা মই আপোনালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ দিম আৰু মোৰ আগৰ ভিডিঅ'টো যিসকলে নাই চোৱা সেইসকলে আজিৰ এই ভিডিঅ'টো চালেও গগনা নিৰ্মাণ কৰিব পাৰিব এতিয়া বন্ধুসকল এয়া চাওক এইখিনি বাঁহ মই সংগ্ৰহ কৰি ৰাখিছোঁ এই বাঁহখিনি মই কেনেদৰে প্ৰস্তুত কৰি লৈছোঁ এই কথা এই বিষয়ে মই সবিশেষ আপোনালোকক জনাম কিন্তু বৰ্তমান আহক এতিয়া আমি এপাত গগনা বনাই লওঁ গগনা পাত মই কেনেদৰে নিৰ্মাণ কৰোঁ যিসকলে আগৰ ভিডিঅ'টো নাই চোৱা এই ভিডিঅ'টো চাব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আহক এতিয়া আমি প্ৰথমে গগনা পাত বনাই লওঁ তাৰপিছত মই সবিশেষ জনাম এতিয়া মই এনেকুৱা এটুকুৰা বাঁহ লৈ লৈছোঁ গগনা বনাবৰ কাৰণে প্ৰথম বাঁহৰ অলপ আমি চাঁচি লওঁ এনেকৈ কটাৰীখন ল'ব কটাৰীখন লৈ পেলাই ধুনীয়াকৈ চাঁচি ল'ব এনেকৈ ভালকৈ চাচি লৈ এতিয়া আমি এটা জোখত বনাব লাগিব তাৰ কাৰণে আপোনালোকে এনেকুৱা এটা স্কেল টেপ বা স্কেল এখন ল'লেও হ'ল লৈ এতিয়া কি কৰিব প্ৰথমে মই দেখাইছোঁ প্ৰথমতে আমি এই ওপৰৰ পৰা ইয়ালৈ এটা জোখ ল'ম সেইটো জোখ লৈছোঁ মই আপোনাৰ এক ইঞ্চি এটা এক ইঞ্চিত ডাক দিছ তারপি আমি এই এক ইঞ্চিত ডাক দিল ইয়ারপা এই ডাকটিরপর ইফালে লম আমি দেড় ইঞ্চি ওয়ান পয়েন্ট হাফ ইঞ্চি ইয়ারপা ইয়ালে এক ইঞ্চি ইয়ারপা ইয়ালে দেড় ইঞ্চি তারপর এইটা ভালকে ডাকু দি লো আর এতিয়া কি ইয়াৰ পৰা ইয়া ললম দুই ইঞ্চি এই লো দুই ইঞ্চি এই এক ইঞ্চি এই দেড় ইঞ্চি আর এই দুই ইঞ্চি এতিয়া আমি এই সিনট পৰা ইফালেও দিলম ইফালেও দিলম তার পিছত এতিয়া আমি 159 এনেক লৈ এফালে অলপ কাটি দিম অলপ কাটিম আপা ইয়াত দিটো আমি চিন দিছিল এটো রকমান এনে অকমানতে এনেক লগাই লম না বেশি না কাটিছলা তার পিছত দেনে কটা লৈ এতিয়া আমি এই ইয়াইখিনি এৰুৱাই দিম এনেকৈ এনেকৈ এইফালৰ ছাইডটো অকণমান পাতল কৰিম এইখিনি অলপ এৰুৱাই ল'ম এতিয়া সদ্যতে ইমানখিনি পাতল কৰি লৈছোঁ পিছত

বাঁহটো তেনেকৈ ল'ম লৈ এনেকুৱা কটাৰীখনৰ আকৌ দিয়ে বাঁহটো ফালিম আমি এনেকৈ যিটো চিন দি লৈছোঁ তাতে ফালিম বাঁহটো লৈ পেলাই মৰিয় দিলে হ'ল অলপ ফাটি গ'ল তাৰপিছত সিফালেও অলপ ফালি দিম এতিয়া আমি যিটো ফালি ল'লোঁ এতিয়া আৰু বেছিকৈ ফালি দিম গোটেইখনকৈ ল'লোঁ এনেকৈ লৈ সেইটো ইমান বেছি নফালোঁ ইমানেই ফালিম বেছি ফালি ল'লোঁ এইটো মই এনেকৈ ফালি ল'লোঁ ইয়াত এতিয়া আমি কি কৰিম এই দুফালৰ দুডাল এনেকৈ দি এই মাজৰডাল অলপ ওপৰলৈ উলিয়াই ল'ম বাকী ক'বলৈ যাওঁতে আমি কি ক'লে এনেকুৱা বাঁহৰ কিবা খৰিকা অকণমান ইয়াতে এনেকৈ ভৰাই দিম

এই ফাঁকে মানে অকণমান অকণমান দি দিলেই ফাঁকটোত লাগি যাব এতিয়া এইটো আমি এনেকৈ ৰাখি দিম এইডাল এনেকৈ ৰাখিলোঁ এতিয়া আমি প্ৰথমে এইডাল বনাই লওঁ এতিয়া এইটো বহুত ডা হৈ আছে গতিকে অলপ পাতল কৰিব লাগিব ইফালে ফালে এনেকৈ পাতল কৰি দিম বহুত বেছি পাতলো কৰিব নালাগে যাতে ইয়াত জোৰটোও থাকে মানে বস্তুটো স্প্ৰিং কৰিব লাগিব বেছি লোড হৈ গ'লে স্প্ৰিং নকৰিব গতিকে স্প্ৰিং কৰা জোখত এইটো ৰাখিব লাগিব হৈছে এতিয়া আমি অলপ ছাইডটোৰ ফালৰ পৰা অলপ কাটিব লাগিব অলপ মানে ছাইড ফালৰ পৰা কিনাৰটো এনেকৈ অলপ অলপ কাটিম সেইফালেও কাটিম তাৰপিছত এইটো আমি এনেকৈ কাটি দিওঁ অলপ এনেকৈ এঢলীয়া কৰি কাটি দিয়ে বস্তুটো ধুনীয়াকৈ চাচি মেলি লৈ অলপ লাহে লাহে কাম কৰিব লাগিব মিছাতে বেছি জোৰকৈ কৰিলে বেছি পাতল হৈ গ'লে লগা নহ'ব আৰু এতিয়া আমি এইখন হ'ল এতিয়া এইটো ছাইডো অলপ এনেকৈ আমি যিখন ইয়াৰ পৰা কৰিছিলোঁ তাৰ সেইটো ছাইডটো অলপ পাতল কৰিম এনেকৈ এনেকৈ এইটো আমি বেছি পাতল কৰিব নালাগে আৰু এতিয়া আমি ইয়াত চলা জিভা উলিয়াই ল'ব লাগিব মানে এটা চাবি এটা উলিয়াই ল'ব মিহি কাঠি এটা কৰিব লাগিব তাৰ কাৰণে আমি কি কৰিম ইয়াতে মই আপোনালোকক চিন দি লৈছোঁ ইয়াৰ পৰা আমি টেপটো লৈ পেলাই আমি ডেৰ ইঞ্চি লৈছোঁ ইফালে ডেৰ ইঞ্চি লৈছোঁ ডেৰ ইঞ্চি চিনটো দি ল'লোঁ এতিয়া আমি দুইটা ছাইডৰ পৰা ক্ৰমান্বয়ে মিহিকৈ কাটি আনিম যিটো চিন দিলোঁ তাৰপৰা ইফালে এনেকৈ ক্ৰমান্বয়ে এঢলীয়া কৰি লৈ আনিম সেইটো এইফালে যোগাল কৰি দিম মানে এনেকৈ মিহিকৈ চাবি এটা উলিয়াই ল'ম মানে জিভা আচলতে কাটিম এনেকৈ কিন্তু মিহি কৰিব লাগিব যিমান মিহি কৰিব ইমানেই বেছি মাতটো ভাল মাত দিব কিন্তু ইমান বেছিও মিহি কৰিব নালাগে তাতে বস্তুটো জোৰ নাইকিয়া হয় জোৰ থাকিব লাগিব যিহেতু সেইটো হৈ গ'লে কমপন নহ'ব এতিয়ালৈ যিমান কমপণ দিব ইমানেই ধুনীয়া মাত ওলাব ধুনীয়াকৈ বাৰু অলপ সহায় এইবিলাক চাচিব লাগে খুব মিহি কাম গতিকে অলপ লাহে ধীৰে ধীৰে কৰিবডাল আমি ৰাখিছোঁ তাৰপিছত এতিয়া আমি যিটো আছিলে এইটো এইডালৰ কাম কৰিম এতিয়া এতিয়া দুইডাল এফালেডাল মিহলি এইফালৰ অকণ বহল আছে গতিকে দুইডাল আমি একেজোখত প্ৰথমে বনাই লৈছোঁ এইফালৰ চাচি পেলাই অকণমান এইডাল ঠেক কৰি দিছোঁ এনেকৈ ট্ৰেক কৰি ল'লোঁ এতিয়া এইকেইডালো বহুত ডাঠ হৈ আছে গতিকে কি কৰিব লাগিব অলপ আমি পাতল কৰিব লাগিব এতিয়া ইয়াৰ কাৰণে কটাৰীখন অলপ অসুবিধা হ'ব গতিকে এনেকুৱা এখন চুৰি ল'ব বা মিহি এনেকুৱা চুৰি এখন হ'লেই হ'ব আপোনালোকে যেনেকৈ সুবিধা হয় তেনেকৈ কৰি ল'ব এতিয়া এনেকৈ ধুনীয়াকৈ আপোনালোকক লাহে লাহে এনেকৈ পাতল কৰি দিব লাহে লাহে কৰিব যাতে বেছি পাতল হৈ যাব নালাগে বেছি পাতল হৈ গলে আৰু যদি এডালটো জোৰ থাকিব লাগিব জোৰ নাথাকিলে এডাল স্পিং নকৰিব এইটো ৰিডাল হৈছে তাৰপিছত ৰিজাল্টৰ ডাঠ হৈ আছে নিদালৰ নোখ চাচি বনাই একে জোখত পাতল কৰি লব লাগিব এতিয়া আমি ভিতৰতো অলপ এনেকৈ অলপ চাচি ল'ম এইফালে অলপ এনেকৈ চাচি ল'ম এনেকৈ চাচি লৈ ভিতৰতো অলপ চাঁচি তাৰপিছত আমি এডাল লগাই চাম বস্তুটো কেন হয়েছে দুইফালে ফলে যাতে ফাঁক হব লাগবে মাজর হেরি যাতে কোনো ফলে নালে এনেক সাই যু ফলে কাশত লাগি আছে সেই সাইড তো আমি চাচি দিব লাগবে এটা এইফালে ঠিক আছে এই সাইড তো এই সাইডত অনেক যেটা লাগি আছে গতি এই সাইড তো আমি চাচি দিম এটা যে ধুনিয়া চাচি লোক এতিয়া এতিয়া হ'ব চাগে আকৌ এবাৰ আমি এইটো খুৱাই চাওঁ হৈছে আৰু এইফালে অলপ কিবা এইবিলাক আ চাঁহবিলাক ওলাইছে সেইবিলাক ধুনীয়াকৈ চাফা কৰি ল'ব লাগিব এতিয়া আমি এইডাল এনেকৈ লগাই দিম আগত যেনেকৈ ফালিছিলোঁ তাৰ আগত ভাজে ভাজে ধুনীয়াকৈ একেবাৰে লগাই দিম তাতে অকণো ইফাল সিফাল নোহোৱাকৈ এনেকৈ এনেকৈ লগাই লয় তেনেকৈ হাতেৰে ধুই ল'ম তাৰপৰা এইটো চাইডত আমি আঠা দি দিম ইয়াত অকণমান আঠা দি দিম আঠাটো এনেকৈ দিলে ভিতৰলৈকে সোমাই যাবগৈ অকণমান সময় ধুই থাকিলে হ'ল এনেকৈ তাৰপিছত আমি এইটো ছাইডত দি দিম এতিয়া অকণমান হয় এনেকৈ আমি ৰাখিম যেতিয়া লাগি থাকিল এতিয়াও যথেষ্ট এইটো দা হৈ আছে গতিকে আমি কি কৰিব লাগিব এতিয়া আমি অলপ কাষকেইটা চাচিব লাগিব এতিয়া এনেকৈ কাষখিনি অলপ চাচি ল'ব বেছি বহল হৈ আছে এনেকৈ কাষখিনি চাকি ল'লোঁ দুইটা ছাইডৰ পৰা সমান সমান হ'ব লাগিব দুইটা ছাইড তেনেকৈ চাচি ল'লোঁ তাৰপিছত তেনেকৈ চাচি দিম তাৰপিছত অলপ পাতল কৰিব লাগিব গাঠ হৈ আছে সেইটো ইমানটো জোখত পাতল কৰিব যাতে বস্তুটো এনেকৈ দিলে যাতে বস্তুটো আপডাউন কৰেতো ইয়াৰ ভিতৰত আমি যিটো জীৱাখন এই গাঁঠিটো যাতে এনেকৈ আপডাউন কৰে কম পন হ'ব লাগিব ইমানটো জোখত পাতল কৰি ল'ব এনেকৈ চাচি পাতল কৰি ল'ব

মাক মাক ও আহিছে আৰুচি ল'ম অলপ গাখীৰ এটা অকণমান পাতল কৰিছোঁ এইটো চাইডে অলপ চাঁচি দিব তাৰপিছত এখন চুইচ পেপাৰ এখন লৈ অলপ চাঁচি পেলাই মিহি কৰি দিব য'ত আটা কিবাকিবি আছে সেইটো মিহি হৈ যাব এই যে এই কাঠিটো মানে জিভাখন দুটা চাইড ভাগ হৈ আছে এই ফাক দুটা বন্ধ কৰিব লাগিব ভাক দুটা বন্ধ কৰিবলৈ যাওঁতে কি বোলে আমি ইয়াতে দুফালৰ পৰা দুশটা পাতি লগাব লাগিব পাতি লগাবলৈ যাওঁতে আমি কি কৰিব লাগিব আমি ইয়াতে অকণমান ভেক্সখন দি পেলাই অকণমান অকণমান কাটি দিম এইটো অকণমান এইফালে তাৰপৰা সিফালেও আমি যোনটো জেগাৰ পৰা আমি জিভাখন কাটিছিলোঁ সেই জেগাতে আকৌ অকণমান সিফালে কাটি দিম এনেকৈ এইফালে ঠিক ইয়াত কাটিলোঁ আৰু এইফালে আমি যিটো এই জিভাখন যোনডোখৰ পৰা এডলাকৈ কাটিছিলোঁ আমি সেইডোখৰতটো অলপ এনেকৈ কাটি ল'ম খালী এই জিভা চোলা যাতে আকৌ তললৈ দৰৱ থাকিব লাগে নহ'লে আকৌ সেইটো কাটি যাব সেইটো হিচাপ কাটিব নালাগে এনেকৈ কৰিলোঁ তাৰপিছত আমি তাৰ ওপৰৰ পৰা অকণমান ওপৰ চুচটো অকণমান এৰুৱাই দিম এনেকৈ এনেকৈ

সাচি লাল এটা সিচুড়াখান আগটা অনেক একে সমান করে সমান করে দি তার আমি এতিয়া ইয়াত জোখ লম যদি খাজ কাটিছিলো খে খাজে এইটা বহাই দিলো ইফলে যদি খাজত কাটিছিল তাতে আমি কটাইখানে এনেকে এনেক রেপি দাগ বহিব দাগটোতে আমি এনেকে কি কৰিম কটাইখনে অলপ এনেকৈ লেপি দিওঁ এনেকৈ ঘূৰাই পেলাই লেপি দিওঁ তাৰপিছত এনেকৈ মুটকা লাই দিম বাকী থাকিলে সিহঁতক এতিয়া আকৌ এইফালৰটো এইটো এনেকৈ সমান কৰি ল'ম তাৰপিছত আমি এইটো এই যে চুকটো বাঢ়ি আছে চুকটো অকণমান এধলীয়াকৈ এনেকৈ গোল কৰি দিম এনেকৈ অকণমান গোল কৰি দিম এইটো এইটো সেইটো ধৰিব পৰা নাই সিহঁতৰ এনেকৈ চুপটো আমি অকণমান এধলীয়া কৰি দিওঁ অকণমান ৰাউণ্ড কৰি দিছোঁ মানে তাৰপিছত আমি কি কৰিম দেই এইটো ইয়াতে এনেকৈ লগাই দিম একদম আমি জিভা চলাৰ ওচৰলৈকে লাগো নালাগে লাগিব নালাগিব লাগিব নালাগে একদম কাষলৈকে নি পেলাই এনেকৈ লগাই দিছোঁ লগাটো বহুত সাৱধান হ'ব লাগে এতিয়া কাটিটো নালাগেও আৰু ইয়াতে বেছি ফাঁকো নাথাকে অকণমান মাত্ৰ চল্লিডালমান ফাঁক এটা থাকিলে হ'ব লাগিছেনে প্ৰথমে চাই ল'ব লাগিব নাই লগা এতিয়া আমি ইয়াতে আঠাটো দি দিম ইয়াত আঠাটো দি দিম আমি তাৰপিছত এইটো চাইডো আঠা অকণ দি দিম তাৰপিছত এইফালেও আঠা অকণ দি দিম অ ঠিক তেনেদৰে এইডাল নিচিনাকৈ আমি সিফালেও এটা চকা পাতি লগাই লৈছোঁ ইয়াতে আমি ইফালে চকা লগাই ললোঁ এতিয়া অলপ চিচ এখন গিয়ে অনেক এলো তার যেটা পাতি লগাই ছোট অল্প বাড়ি বাড়ি আছে গত এই আমি কপে খুঁজে পেলায় অনুমান দেওয়াই দিই হলো এটা মাত উপযুক্ত হব লাগিব এতিয়া আমি কি করিম এই অল্প চাচি এইফালে তলফালটো আমি জোঙাল কৰি দিম এইফালে সৰুকৈ চাচি দিম এনেকৈ ধুনীয়াকৈ চাচি ল'ব দি থাকোঁ জোঙাল কৰি লৈ এতিয়া এখন অলপ ডাঠ হৈছে এখন লৈ পেলাই এইটো এনেকে ঘঁহি ঘঁহি মিহিকে দেখিলো ধুনীয়া লাগে ইমান মিহি হ'ব সিমানে মাতো ধুনীয়া দিব ঢাল মাতি দিব নহলে মিহি মিহি চাচিব লাগিব তাৰপিছত আমি ইয়াৰ আগটোও চাচিব লাগিব

কোঠত নালাগে আৰু সেইটো দুখ নাপায় সেনেকৈ যিমান চুইচ মাৰি মিহিকৈ দেখিবলৈ সিমান ধুনীয়া হ'ব আমাৰ মাতো সিমানে ধুনীয়া ভাল দিব গতিকে আমি অকণমান চি জোঙাল হৈ ছেকেণ্ড অকণমান কাটি দিছোঁ ছুইচখন লৈ অলপ পুহি পানী মিহিকৈ দিম নহ অলপ সাৱধানে মাৰিব লাগিব তেতিয়া এনে চিষ্টটো মাৰোঁ তোমাৰ যাতে এই আমাৰ জিভা খালত কষ্ট নাপায় এনেকৈ লাহে লাহে মাৰিব লাগিব নহ'লে সেইডাল লাগিলে ভাগি যাব পাৰে এতিয়া গগনা বনাই আমাৰ সম্পূৰ্ণ হৈ গ'ল এতিয়া মই আপোনালোকক অকণমান বজাই শুনাইছোঁ মাকটো কেনেকুৱা হৈছে আপোনালোকেও

নিশ্চয় সুন্দৰ হৈছে নহয় নহয়নে বন্ধুসকল আপোনালোকো চেষ্টা কৰিলে এনেদৰে বনাব পাৰিব মই যেনেদৰে দেখাইছোঁ তেনেদৰে বনাওক নিশ্চয় বনাব পাৰিব এতিয়া আহিছোঁ গগনা কেনেধৰণৰ বাঁহৰ পৰা বনাব গগনা জাতি বাঁহৰ পৰাও বনাব পাৰে বিজুলী বাঁহৰ পৰাও বনাব পাৰে কিন্তু জাতি বাঁহ বা বিজুলী বাঁহ হ'লেই নহ'ব বাঁহৰ কোৱালিটি ভাল হ'ব লাগিব বাঁহটো এনেকুৱা ঠাইৰ পৰা সংগ্ৰহ কৰিব যাতে বাঁহটো বাঁহৰ পৰা ৰ'দ পৰি থাকে মানে ৰ'দ ঘাই জেগাৰ বাঁহ হ'ব লাগিব গতিকে আমি এখন বাৰীত আপোনালোকে চাব যিটো আমাৰ উত্তৰ চাইডটো থাকে উত্তৰ চাইডে সদায় চেঁচু হৈ থাকে উত্তৰ ছাইডে ৰ'দ নপৰে দক্ষিণ চাইডে ৰ'দ পৰে গতিকে সদায় দক্ষিণ চাইডৰ ৰ'দ পোৱা জেগাৰ পৰা বাঁহ সংগ্ৰহ কৰিব বিজুলী বাঁহেই হওক জাতি বাঁহেই হওক তাৰপিছত বাঁহখিনি আনি জোখত কাটি লৈ আৰু এটা কাম আছে সেইটো হৈছে কি বাঁহখিনি আপোনালোকে অলপ সময় বইল কৰিব মানে অলপ সিজাই দিব কেঁচাতে সিজাব কেঁচাতে সিজাই প্ৰায় ডেৰ ঘণ্টা দুঘণ্টামান সময় বাঁহখিনি সিজাব লাগে সিজাই পেলাই বাঁহখিনি এদিনমান এদিন বা দুদিন হয় খুব বেছি তিনিদিনমান ৰ'দত দিব কিন্তু তাতকৈ বেছি ৰ'দত নিদিব আৰু বেছি ৰ'দত দিলে বাঁহখিনি বেছি শুকাই নষ্ট হ'ব পাৰে গতিকে তিনিদিনমান ৰ'দত দি পেলাই বাঁহখিনি আপোনালোকে ছাঁহত ৰাখি দিব আৰু সেই বাঁহখিনি বাঁহ গগনা বনাবলৈ তেতিয়াহে উপযুক্ত হ'ব এই যদি তেতিয়া লগে লগে বনালে বাঁহ গগনা পাত কেতিয়াও ভাল নহয় গগনা ভাল হ'লে হ'লে সেই বাঁহখিনি অন্ততঃ আমি দুবছৰ সময় দুবছৰ দুবছৰ ৰখাৰ পিছত দুবছৰৰ পিছত যেতিয়া গগনা বনাব তেতিয়া সুন্দৰ মাত দিব মানে বান্ধ যিমান পুৰণা হয় সিমানে ভাল মাত দিব আৰু গগনা পাত বনোৱাৰ পিছত গগনা পাতো যিমান পুৰণা হয় সিমানে ভাল চাউণ্ড দিয়ে গতিকে বাঁহখিনি তেনেদৰে ভাল জেগাত সংগ্ৰহ কৰি ৰাখিব গতিকে ইয়াৰ প্ৰচেছটো আপোনালোকে গগনা বনাবলৈ হ'লে মানে দুবছৰ আগৰ পৰাই কৰিব লাগে আমি যিহেতু আগৰ পৰা বনাই আছোঁ গতিকে আমি এইবোৰ সংগ্ৰহ কৰি ৰাখিছোঁ আপোনালোকেও তেনেকৈ সংগ্ৰহ কৰি ৰাখক বা সদায় বনাবলৈ হ'লে আগৰ অলপ শুকান বাঁহ থাকিলে তেনেকুৱা বাৰু বনাব পাৰিব আৰু তেনেকৈ এতিয়াৰ পৰাই আপোনালোকে তেনেকৈ প্ৰচেছ কৰি পেলাই বাঁহখিনি ৰাখি দিয়ক তাৰপৰা নিশ্চয় গগনা বনাব পাৰিব গতিকে বন্ধুসকল আজিলৈ মই জনাবলগীয়া ইমানখিনিয়ে আছিলে গতিকে যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ ধন্যবাদ